অসম আৰক্ষীৰ ফেভৰেট গীত কি জানেনে? যিটো গীত শুনা যায় সংগীতত ৰাপ থকা অধিকাংশ আৰক্ষীৰ অধীক্ষকৰ মুখে মুখে। মঙলবাৰে নিশা ধুবুৰীত এই ৰহস্যৰ ভেদ ভাঙিলে খোদ যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গে। অসমৰ এছ পিবিলাকে বেছি গায়। মই যিমান এছ পি লগ পাইছোঁ, মোতকৈ ডাঙৰ, মোৰ লগৰ বা মোতকৈ সৰু, চবেই কিন্তু গান গাই ভাল পায়, কিন্তু পুলিচসকলে জানে। আৰু তাৰ পাছতেই প্ৰাণধালি গীতটো গালে জুবিনে। ক'তো লিখা নাই যে পুলিচে গান গাব নোৱাৰিব। হাস্যৰসিকতাৰে জুবিনে ক'লে, সহযোগ নকৰিলে সকলো আৰক্ষীক ট্ৰান্সফাৰ কৰি দিম মাজুলীলৈ। আজি সব পুলিচে গাব লাগিব মাজুলী, নহ'লে সবকে মাজুলী ট্ৰান্সফাৰ দি দিম। মই মোৰ গাব লাগিব। ক'তো লিখা নাই যে পুলিচে গান গাব নোৱাৰিব। জুবিনৰ গীতৰ মাজতেই প্ৰিয় শিল্পীগৰাকীক এবাৰ চুই চাবলৈ হেতা ওপৰা লগালে মঞ্চৰ কাষতে থকা আৰক্ষী জোৱানসকলেও। সস্ত্ৰী কন্যাখ্যাত গোৱালপৰীয়া লোকগীতৰ সম্ৰাজ্ঞী প্ৰতিমা পাণ্ডে বৰুৱাৰ মৃত্যুবাৰ্ষিকী উপলক্ষে চান্দৰডিঙা ফাউণ্ডেশ্যনৰ উদ্যোগত ধুবুৰীত অনুষ্ঠিত হোৱা সাংস্কৃতিক কাৰ্যসূচীত এনেদৰেই গীতৰ লহৰেৰে হাজাৰ হাজাৰ দৰ্শকৰ মন মুহিলে জুবিন গাৰ্গে। গীতৰ মাজতে জুবিনৰ আক্ষেপ, প্ৰতিমা পাণ্ডে বাইদেউৰ জীৱিত কালত এবাৰো তেওঁৰ ঘৰলৈ অহা নহ'ল। প্ৰতিমা বাইদেউ মোৰ খুব ক্লজ মানুহ আছিলে, মই বহুত ভালকৈ লগ পাইছোঁ এটা সময়ত, খালি তেওঁ ঘৰলৈ অহা নহ'ল। এতিয়া ঘৰটো লৈ পেলাই এটা পৰিৱৰ্তন হৈছে, আঘাত লৈছে। তাৰপৰা চৰকাৰকো ধন্যবাদ, ৰাইজক ধন্যবাদ, সকলোকে ধন্যবাদ। ধুবুৰীৰ পৰা ৰাখো হুছেইনৰ ৰিপৰ্ট, এনডি 24। আপুনি চাই আছে এনডি 24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।